হেল্ল' ফ্ৰেণ্ডছ, মই নুপুৰে আছামিজ ব্লগ চেনেল নুপুৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া দেখিছে এয়া ওলাই মেলি ৰেডি হৈ আছোঁ। আজি লাচিত বৰফুকনৰ 400 বছৰীয়া জন্ম জয়ন্তী অনুষ্ঠান পাতিছে, দুলীয়াজনৰ বিহুতলী, তালৈ যাব ওলাইছোঁ। আমি ঘৰৰ সকলোখিনি ৰেডি হৈ লৈছোঁ, আপোনালোককো লগতে লৈ গৈছোঁ। ব'লকচোন বাৰু যাওঁ। এয়া চাওকচোন ওলাইছে আৰু, এয়া বৌয়ে, আৰু এপিনে আলহী এজন আছে। আলহীজন চাওক, হাই কৈ দিয়ক। এয়া বৌ আৰু বেটি ৰেডি হৈ আছে। এয়া এতিয়া গাড়ীত বহিছোঁ আৰু এয়া বেটিক চাওক। চাওক, মই শ্বলখন লৈ লৈছোঁ, ঠাণ্ডা লাগিব পাৰে ন, ৰাতি হ'ব নোৱাৰি নহয়, সেইকাৰণে শ্বল এখন লৈ লৈছোঁ। আৰু এইপিনে বৌ, এয়া চাওক, কেমেৰা দেখিলে পলাব বিচৰা মানুহ। এয়া গৈ আছোঁ, এতিয়া পামগৈ আৰু। আৰু এয়া পাইছোঁহি আৰু গেটখন। এয়া চাওক, মানুহ হৈছে দেই, বহুত মানুহ হৈছে। এয়া চাওক কিমান ভিৰ হৈছে, গাড়ী ৰাখিবলৈ জানা নাই, মানুহ যে পুৰা ভিৰ হৈছে দেই, গাড়ী ৰাখিবলৈ জেগা নাইকিয়া হৈছে। এয়া চাওক, চিটেই নাই, এতিয়া আমি গাড়ীৰ পৰা চাই আছোঁ আৰু বহি বহি। গাড়ীৰ ভিতৰৰ পৰা বহিবলৈ চিটেই নাই বুলি কৈছে, এতিয়া আমি গাড়ীৰ ভিতৰৰ পৰা বহি বহি চাই আছোঁ। এতিয়া বৌয়ে কৈছে এতিয়া চিট আছে বোলে খালী। আমাৰ বেটিক চাব দে, এয়া চাওক কি কৰিছে তাই। এয়া চাওক, বৌয়ে চকী বিচাৰি বিচাৰি চিট উলিয়াব লগা হৈছে, আগফালে জেগা আছে বুলি কৈছে আৰু সেইকাৰণে চকী লৈ গৈছে। আমি গৈ পাওঁতে বৰ ধুনীয়া নাটক এখন চলি আছিল, কিন্তু আধাত গ'লো যে সেইকাৰণে ভালদৰে বুজিয়ে নাপালোঁ। এতিয়া আমি বহি আছোঁ, চুনু হাৰ পাই গ'ল। এতিয়া বৌয়ে উঠাই দিলে তাইক, আচুৰ্য বৰপাত্ৰৰ ৰামচন্দ্ৰ গানটো তাই খুব ভাল পায়, সেইকাৰণে তাই চাওক বুলি উঠাই দিলে। আৰু এয়া তাই চাই আছে এতিয়া। লগতে এয়া আমাৰ আপা দেই, বেটিৰ লগতে ময়ো নাচি দিলোঁ আৰু অলপ। এতিয়া যাবলৈ লৈছোঁ, এই জাষ্ট ঘৰ পাইছোঁহি, এতিয়া 3টা বাজিবলৈ হ'ল আৰু। এয়া বেটি চক, 3টালৈকে হোৱাই নাই। এয়া চক, আজি হৈছে নেক্সট ডে, আৰু এতিয়া উঠা বেছি দেৰি হোৱাই নাই, কালি 3:30-3:00 বজাত পাইছোঁহিহে। আৰু এতিয়া ভাবিছোঁ কাপোৰবিলাক ৰ'দত দি দিওঁগৈ, কালি পিন্ধি যোৱা কাপোৰবিলাক ৰ'দত দি দিওঁগৈ বুলি ভাবিছোঁ। একো কৰাই হোৱা নাই, আজি বহুত দেৰি লেট হৈছে আজি উঠাটো। আৰু এতিয়া মই চাহ খাওঁ, চাহৰ লগত খাবলৈ কি মই বনাওঁ তাকে ভাবিছোঁ। এইটো পাপৰে বনাওঁ নেকি চাহৰ লগত খাবলৈ, বনাবলৈ লৈছোঁ পাপৰ আৰু চাহ বনাবলৈ লৈছোঁ। আৰু এয়া মই এয়া পাপৰ ফ্ৰাই কৰি আছোঁ। এয়া বন আৰু পাপৰ লৈ লৈছোঁ, বেটিয়ে খাই আছে চাওক। ঐ বেটি, মোক দিয়া, মোৰহে হয় দিয়া। পাপা,
আমাৰ চিনুৱে এখন এৰাই নাই নেৰেটাই আচুৰ্য বৰপাত্ৰক তাই মানে খুব ভাল পায় আৰু সেই যোনটো গানটো যে ৰামচন্দ্ৰ আহিছে গানটো তাই সেই গানটোৱে চাবলৈ গৈছিলে সেই গান তাই শুই গৈছিলে তাৰপিছত আকৌ সেই গানটো মানে বৌয়ে ক'লে ৰামচন্দ্ৰ এতিয়া গাব বুলি গাব লৈছিলে সেইখিনি টাইমতে আকৌ বেয়া হৈ থাকিলে নহয় ইনষ্ট্ৰুমেণ্ট কিবা বেয়া হ'ল চাগে তাৰপিছত বেছি ইয়াৰ আশাটো নহ'ল আৰু তাৰপিছত আহি দিলোঁ আৰু তেতিয়াই 3:30 বাজিলে বেছি দেৰি হৈ যাব যে সেইকাৰণে আহি দিলোঁ আৰু তাৰপিছত বহুত দেৰি পাছতহে প্ৰগ্ৰেম আকৌ চলিছে নেকি এই চিনো কালি চাবলৈ নেপালা ন ৰামচন্দ্ৰ নেপালা তুমি ৰামচন্দ্ৰ চাবলৈ ৰামচন্দ্ৰ গান নাগালে নহয় বেলেগহে গালে আৰু মই এতিয়া কাটি আছোঁ খুতৰা শাক আৰু খুতৰা শাক আৰু ঔটেঙা বনাম আৰু এয়া চাওক ঔটেঙা খুতৰা পুঠি মাছৰ জোল হৈ আছে চাওক কাটি কাটি ৰচুন ভৰাই দিছিলোঁ চব পিনে এয়াটো ভৰাই দিছিলোঁ চাব দেই এয়া চাওক এয়া বনাই আছোঁ বেগেনা আলু পিটিকা আৰু সকলোৱেতো জানেই বনাবলৈ মই খাই খুব ভাল পাওঁ সেইকাৰণে বনালোঁ যিহেতু টোপনি ক্ষতি কৰা টোপনি টোপনি লাগিয়ে আছে আৰু সেইদিনা যে মই চুলিত লগাইছিলোঁ চুলিখিনি চাওক মোৰ শ্বাইনিং কৰি আছে এতিয়ালৈকে কিন্তু চুলি ফনিওৱা হোৱাই নাই চাওক তেওঁ ইমান ধুনীয়া স্মুথ হৈ যায় চুলিখিনি আপোনালোকে এবাৰ ট্ৰাই কৰি চাব এতিয়া চাওক এই আলহী আহিছে মই হ'বলৈ লৈছোঁ এতিয়া চকুকেইটা ইমান বিষাই আছে কালি এয়া চাওক এতিয়া আৰু মাকে চাওক চানা খাই খাই বিগ বছ চাই আছে সেইকাৰণে বৰ মুখখন চলিছে দেই আজিকালি বিগ বছ চালে যে মানুহবোৰ দণ্ডৰা হৈ যায় চাওক আৰু মই এয়া চিপ্ছ খাই আছোঁ ফুৰ্তি খাই আছোঁ আজিকালি বেটিও বিগ বছ চায় মাকৰ লগত বেটি সেইকাৰণে ইমান দণ্ডৰি হৈছে এয়া চাওক আমি বিগ বছ এনজয় কৰি আছো ন মই কিন্তু নেচাওঁ দেই বিগ বছ মই দণ্ডৰি নহয় যে আৰু মই বেটিয়া খুৱাই দিছোঁ অন্তত এদিনো নোখোৱা চাওক তাক এতিয়া ভাত পানী খাই মেলি মানে মই যে শুবলৈ আহিছোঁ চকুকেইটা বিষাই আছে কাৰণ কালি প্ৰগ্ৰেম চোৱা যে এতিয়া 3:30 বাজিবলৈ হ'ল শুৱা টাইম নাই বাৰু তথাপিও মই শুই থাকোঁ আৰু এতিয়া তেন্তে আপোনালোকে মোৰ ভিডিঅ'টো কেনে পালে চাই জনাবচোন বাৰু যদি ভাল পায় তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল বাটনটো টিপি দিব তেন্তে আজিলৈ বাই বাই